বহু দিন হল তোমাক নেদেখা, বহু দিনেই হল আঁতৰি অহা। কেনে আছা তুমি খবৰো মই পোৱা নাই। মন মোৰ ভাগি পৰে, হৃদয়ে কান্দিব বিচাৰে যেতিয়া মোৰ তোমালৈ মনত পৰে। এয়াইতো তুমি বিচাৰিছিলা মোৰ পৰা দূৰত্ব। অনিচ্ছা সত্ত্বেও লুকাই গ'লোঁ, মই সেইদিনাই হাঁহিব এৰিলোঁ, আন্ধাৰ বাটে খোজ দিলোঁ। তোমাক পাহৰিব বহু চেষ্টা কৰিলোঁ, কিন্তু তুমি মোৰ প্ৰতিটো উৎসাহত মিশ্ৰণ হৈ আছা। কেতিয়াবা নিজানত বহি অনুভৱ কৰোঁ আমাৰ মিলনৰ মধুৰ সময়বোৰ, নাজানো তুমি অনুভৱ কৰানে। মোৰ কমি চিনাকি ঠাইবোৰত, কিন্তু সঁচা মই জীয়াই আছোঁ তোমাৰ স্মৃতি থকাৰ বাবেহে। প্লিজ গাইজ, চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু শেষলৈকে শুনিলে যেতিয়া আপোনাক কেনেকুৱা লাগিলে লাইক আৰু কমেন্ট কৰি পিনে জনাওক। আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক আৰু ছাপোর্ট কৰক মোক 1K ছাবস্ক্রাইবাৰ পূৰা কৰিবলৈ।